নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল এবিছ এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। আহক এতিয়া আমি ক্লাছ 10ৰ যিটো ছেকেণ্ড লেশ্যন নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম সেই লেশ্যনটো পঢ়োৱা হওক। লং ৱাক টু ফ্ৰীডম হ'ল নেলছন মেণ্ডেলাৰ অটোবায়োগ্ৰাফি মানে আত্মজীৱনী। আহক ইয়াতে আমি অকণমান জানিবলগীয়া কথা আছে। চাওক, বিফৰ ইউ ৰিড, apartheid is a political system that separates people according to their race. apartheid মানে হ'ল বৰ্ণবাদ। বৰ্ণবাদ মানে কি? মানুহৰ স্কিনৰ কালাৰৰ ওপৰত ভিত্তি কৰি কোনোবা মানুহ ক'লা থাকে, কোনোবা মানুহ বগা থাকে। তো আগৰ সময়ত চাউথ আফ্ৰিকাত কি আছিলে যে যিখিনি ক'লা বৰণৰ মানুহ আছিলে সেই মানুহখিনিক যিখিনি হোৱাইট পিপল আছিলে তেওঁলোকে বহুত বেছি অত্যাচাৰ কৰিছিলে আৰু সেই প্ৰথাটোকে কোৱা হয় বৰ্ণবাদ বুলি। তো বৰ্ণবাদ এটা কি হয়? পলিটিকেল চিষ্টেম, এটা ৰাজনৈতিক ব্যৱস্থা যিয়ে কি কৰে? ছেপাৰেটছ পিপল একৰ্ডিং টু দিয়াৰ ৰেচ, তেওঁলোকৰ বৰ্ণ অনুসৰি বা কালাৰ অনুসৰি তেওঁলোকক কি কৰে? ছেপাৰেট কৰে। Can you say which of the three countries named below had such a political system until very recently? যে তুমি ক'ব পাৰিবানে তলৰ তিনিখন কাউণ্ট্ৰিৰ কোনখন কাউণ্ট্ৰিত বহুত মানে কেইবছৰমান আগলৈকে এই এপাৰ্থাইড ছিষ্টেমটো আছিলে? সেয়া হ'ব চাউথ আফ্ৰিকা। তাৰপিছত চোৱা, হেভ ইউ হাৰ্ড অফ নেলছন মেণ্ডেলা? তুমি নেলছন মেণ্ডেলাৰ বিষয়ে শুনিছানে? Mandela and his African National Congress spent a lifetime fighting against apartheid. মেণ্ডেলা আৰু তেওঁৰ যিটো ৰাজনৈতিক দল আছিল আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, তেওঁলোকে জীৱনজোৰা এটা যুদ্ধ কৰিছিল এপাৰ্থাইড বা বৰ্ণবাদৰ বিপৰীতে। মেণ্ডেলা হেড টু স্পেণ্ড 30 years ইন প্ৰিজন, আৰু নেলছন মেণ্ডেলাই তাৰ বাবে 30 বছৰ কাৰাগাৰো খাটিব লগা হৈছিল। ফাইনেলি ডেম'ক্ৰেটিক ইলেকশ্যন ৱেৰ হেল্ড ইন চাউথ আফ্ৰিকা ইন 1994, আৰু ইমানখিনি যুদ্ধ কৰাৰ পিছত অৱশেষত দেশত গণতান্ত্ৰিক নিৰ্বাচন আৰম্ভ হৈছিলে 1994 চনত। এণ্ড মেণ্ডেলা বিকেম দ্য ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট অফ এ নিউ নেশ্যন, আৰু নতুনকৈ গঠিত হোৱা সেই ৰাজ্যখনৰ বা ৰাষ্ট্ৰখনৰ কি হৈছিল? নেলছন মেণ্ডেলা প্ৰথম কলা বৰ্ণৰ প্ৰেছিডেণ্ট আছিলে। In this extract from his autobiography, Long Walk to Freedom, Mandela speaks about a historic occasion, the inauguration. আৰু এয়া যিটো এই লেশ্যনটো যিটো আছে, এই লেশ্যনটো তেওঁৰ যিটো অটোবায়োগ্ৰাফি আত্মজীৱনী তাৰে পৰা তুলি লোৱা এটি অংশ হয়। আৰু এই অংশটোৰ যিটো নাম হ'ল লং ৱাক টু ফ্ৰীডম, তাতে নেলছন মেণ্ডেলাই এটা হিষ্টৰিক ঐতিহাসিক এটা ঘটনাৰ বিষয়ে কৈছিল, আৰু সেই ঘটনাটোক তেওঁ নাম দিছিল দ্য ইনাগুৰেশ্যন। ইনাগুৰেশ্যন মানে উদ্বোধন। কেন ইউ গেছ হোৱাট দ্য অকেজন মাইট বি? তুমি অনুমান কৰিব পাৰিছানে বা পাৰিবানে সেই অকেজনটো কি হ'ব পাৰে? চেক ইউৰ গেছ উইথ দিছ নিউজ আইটেম ফ্ৰম দ্য BBC অফ 10th May 1994। সেই ইনাগুৰেশ্যন মানেনো কি? সেই বিষয়টো তলত যিটো BBCত প্ৰকাশ পোৱা নিউজ আৰ্টিকলটো আছে, সেই আৰ্টিকলটো প্ৰকাশ পাইছিলে 10 May 1994। সেইটো পঢ়ি পেলাই তোমাক গেছ কৰিব দিছে যে ইয়াতে কি আছে। নেলছন মেণ্ডেলা বিকামছ আফ্ৰিকাছ ফাৰ্ষ্ট ব্লেক প্ৰেছিডেণ্ট। আফ্ৰিকাৰ প্ৰথম কৃষ্ণ বৰ্ণৰ প্ৰেছিডেণ্ট নেলছন মেণ্ডেলা হ'ল। So Nelson Mandela has become South Africa's first black president after more than 3 centuries of white rule. নেলছন মেণ্ডেলাই চাউথ আফ্ৰিকাৰ প্ৰথম কৃষ্ণ বৰ্ণৰ বা কলা বৰ্ণৰ প্ৰেছিডেণ্ট বা ৰাষ্ট্ৰপতি হৈছে কিমান 3টা শতিকা ধৰি যিখিনি হোৱাইট বগা বৰ্ণৰ মানুহ আছে সেই মানুহখিনিয়ে 3টা শতিকা শাসন কৰাৰ পিছত নেলছন মেণ্ডেলা পোনপ্ৰথমবাৰৰ বাবে কলা বৰ্ণৰ এজন প্ৰেছিডেণ্ট হ'ব পাৰিছে। মিষ্টাৰ মেণ্ডেলাছ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ ANC পাৰ্টি অন 252 অফ দ্য 400 seats in the first democratic election of South Africa's history. South Africar হিষ্ট্ৰীত যিটো প্ৰথম গণতান্ত্ৰিক নিৰ্বাচন হৈছিল তাতে নেলছন মেণ্ডেলাৰ যিটো ৰাজনৈতিক দল আছিল ANC বা আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, তেওঁলোকে 400টা ভোটৰ ভিতৰত 252টা ভোট পাবলৈ সক্ষম হৈছিল। দ্য ইনাগুৰেশ্যন চেৰেমনি টুক প্লেচ ইন দ্য ইউনিয়ন বিল্ডিংছ এম্পিথিয়েটাৰ ইন প্ৰিটৰিয়া টুডে, attended by
politicians and dignitaries from more than 140 countries around the world. আৰু এই inauguration ceremony to ক'ত হৈছিল ইউনিয়ন প্ৰিটৰিয়াত থকা ইউনিয়ন বিল্ডিংছ এম্পিথিয়েটাৰত হৈছিল আৰু কি হৈছিল যে ইয়াত কি কৰিছিল বহুত বেছি পলিটিচিয়ান আৰু ডিগনিটাৰিজ সন্মানীয় ব্যক্তিসকল যিসকল ব্যক্তি 140খন দেশতকৈও অধিক দেশৰ পৰা আহিছিল তেওঁলোকে এই ইনাগুৰেশ্যন চেৰেমনিটোত অংশগ্ৰহণ কৰিছিল নেভাৰ এগেইন will this beautiful land experience the oppression of one by another said Nelson Mandela in his address আৰু নেলছন মেণ্ডেলাই এই মানুহখিনিক সম্বোধন কৰি যিখিনি ভাষণ দিছিল তাতে নেলছন মেণ্ডেলাই কৈছিল যে এই ধুনীয়া ঠাইডোখৰে আৰু কেতিয়াও ভৱিষ্যতে কি নকৰিব এটা জাতিয়ে আন এটা জাতিৰ অপাৰেশ্যন বা দমন কেতিয়াও ফেচ কৰিব বা সেই দমনৰ এক্সপিৰিয়েন্স কৰিব জীৱনত আৰু নালাগিব Jubilant scenes on the streets of Pretoria followed the ceremony with blacks, whites and colored celebrating together. আৰু কি হৈছিল সেই দিনটো যেহেতু তেওঁলোকৰ কাৰণে বহুত সুখৰ দিন আছিল গতিকে সেই দিনটোত কলা বৰণৰ বগা বৰণৰ আৰু কালাৰ্ড মানে সকলো বৰণৰ মানুহে কি কৰিছিল একেলগে লগ লাগি পেলাই প্ৰিটৰিয়াৰ ৰাস্তাত এটা জুবিলিয়েণ্ট এটা মানে উৎসৱমুখৰ এটা পৰিৱেশ সৃষ্টি কৰিছিল more than 1 lakh South African men, women and children of all races sang and danced with joy. যে সাউথ আফ্ৰিকাৰ 1 লাখতকৈও অধিক মতা মানুহ মাইকী মানুহ সৰু ল'ৰা ছোৱালী সকলো বৰ্ণৰ মানুহে কি কৰিছিল একেলগে গান গাইছিল নাচিছিল ফূৰ্তিতে তেওঁলোকে তাৰপিছত ইয়াতে কি দিছে কলম এ কলম বি এটা এক্টিভিটি দিছে এটো বাৰু ইমানখিনি ইম্পৰ্টেন্ট নহয় এটা ইয়াৰ পৰা আমাৰ লেসনটো ষ্টাৰ্ট হ'ব 10th May dawn bright and clear আৰু 10 মে দিনটো কি আছিল ডন মানে ৰাত একদম দোকমোকালিৰ সময়খিনি ব্ৰাইট আছিল খুব উজ্জ্বল আছিল আৰু ক্লিয়াৰ আছিল সাফা ফটফটিয়া আছিল for the past few days I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respect before the inauguration নেলছন মেণ্ডেলাই কথাখিনি কৈ আছে যে যোৱা কিছুদিন ধৰি মোক কি কৰি আছে বহুত বিলাক সন্মানীয় ব্যক্তি বা পৃথিৱীৰ বেলেগ দেশৰ যিবিলাক নেতা আছে তেওঁলোকে আহি মোক আগুৰি ধৰিছে বা তেওঁলোকে আহি মোক লগ কৰিছে আৰু লগ কৰি পেলাই তেওঁলোকে মোক তেওঁলোকৰ সন্মান প্ৰদৰ্শন কৰিছে ইনাগুৰেশ্যন চেৰেমনিৰ আগত The inauguration would be the largest gathering ever of international leaders on South African soil. আৰু এই ইনাগুৰেশ্যন চেৰেমনিটো এটা এনেকুৱা এটা চেৰেমনি হ'ব যিটো সাউথ আফ্ৰিকাৰ মাটিত অনুষ্ঠিত কৰা হ'ব আৰু এই চেৰেমনিটোত ইন্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় যিবিলাক নেতা আছে সকলোৱে আহি পেলাই লগ লাগিব আৰু এই লগ লগা অনুষ্ঠানটো কি কাৰণে লাৰ্জেষ্ট গ্যাদাৰিং এভাৰ মানে পৃথিৱীত এনেকুৱা ধৰণৰ হয়তো গ্যাদাৰিং বা মানুহৰ সমাৱেশ আগতে হোৱা নাই ইমান ডাঙৰ সমাৱেশ হ'ব The ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. আৰু এই চেৰেমনিটো ক'ত হৈছিল প্ৰিটৰিয়াত থকা যেটো ইউনিয়ন বিল্ডিং আছিল সেই ইউনিয়ন বিল্ডিংৰ যেটো স্যান্ডষ্টোনেৰে বনোৱা এম্পিথিয়েটাৰ আছিল সেই এম্পিথিয়েটাৰত হৈছিল আৰু এই এম্পিথিয়েটাৰটো কেনেকুৱা বস্তু যে কেনেকুৱা হয় যে তাৰ কি থাকে ওপৰত এটা বিল্ডিং হয় তাৰ ওপৰত কোনো ধৰণৰ ছাদ নাথাকে বা কোনো ধৰণৰ টিনপাত নাথাকে আৰু তাতে কি থাকে মানে আমাৰ ষ্টেডিয়াম বিলাক যেনেকুৱা সিট বিলাক তলৰ পৰা ওপৰলৈকে উঠি যোৱা আৰু মাজত কিবা এটা প্ৰদৰ্শন কৰা হয় ঠিক তেনেকুৱা এম্পিথিয়েটাৰ হয় তাত মাজত প্ৰগ্ৰামটো চলে আৰু চাৰিওফালে মানে সিট বিলাকত বহি পেলাই মানুহবিলাকে সেই প্ৰগ্ৰামটো চাব পাৰে For decades, this had been the seat of white supremacy. আৰু বহুত দশক জুৰি এই সিটবিলাকত কলা বৰণৰ মানুহে বহিব পৰা নাছিল এই সিটবিলাক যিখিনি বগা মানুহ আছিল তেওঁলোকক উচ্চ খাপৰ বুলি ধৰা আছিল তেওঁলোকেহে বহিব পাৰিছিল And now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. আৰু এতিয়া কি হৈছে সেই সিটবিলাক অকল বগা বৰণৰ মানুহেৰে আবৰি ধৰা নাই সেই সিটবিলাকত ৰেইনবো কালাৰিং হৈছে মানে কৰবাত বগা মানুহ বহিছে কলা মানুহ বহিছে আৰু
কিহৰ কাৰণে বহিছে যে সাউথ আফ্ৰিকাৰ যিটো প্ৰথম গণতান্ত্ৰিক আৰু বৰ্ণ বৈষম্য নথকাকৈ যিখন চৰকাৰ গঠন হ'ব সেই চৰকাৰৰ গঠনৰ কাৰণে ইয়াত মানুহবিলাকে সমাবেত হৈছে On that lovely autumn day, I was accompanied by my daughter Janani. আৰু সেই ধুনীয়া অটম দিনটোত মই কি হৈছিলে মই মোৰ ছোৱালী জেনানীৰ লগত তাতে গৈছিলোঁ On the podium, Mr. De Klerk was first sworn in as second deputy president. আৰু পডিয়াম মানে যে মাইকটো থাকে যে ওখকে মঞ্চত তো সেই পডিয়ামত উঠি পেলাই মিষ্টাৰ ডে ক্লাৰ্কে প্ৰথমবাৰৰ বাবে কি কৰিছিল শপত গ্ৰহণ কৰিছিল সেকেন্ড ডেপুটি প্ৰেসিডেন্ট হিচাপে দেন Thabo Beki was sworn in as first deputy president আৰু তাৰ পিছত Thabo Bekiয়ে কি কৰিছিলে শপত গ্ৰহণ কৰিছিলে প্ৰথম ডেপুটি প্ৰেসিডেন্ট হিচাপে when it was my turn আৰু যেতিয়া মোৰ পাল পৰিছিল I pledged to obey and uphold the constitution and to devote myself to the well-being of the republic and its people আৰু যেতিয়া মোৰ পাল আহিছিল তেতিয়া কি হৈছিল মই বহুত সুখী হৈছিলোঁ আমাৰ দেশৰ যিখন কনস্টিটিউশন বা যিখন সংবিধান সেই সংবিধানখনক আপহোল্ড কৰিবলৈ বা সন্মান জনাবলৈ আৰু সেই সংবিধানখন মতে চলিবলৈ আৰু লগতে নিজকে এই দেশখনৰ যিখিনি মানুহ আছে সেই মানুহখিনিৰ ভালৰ বাবে নিজকে উৎসৰ্গা কৰিবলৈ পাই মই আনন্দিত হৈছিলোঁ টু দ্য এছেম্বল গেষ্ট এণ্ড দ্য ৱাটছিং ৱৰ্ল্ড আই ছেড আৰু যিখিনি মানুহ মানে গেষ্ট মানে অতিথি তাত এছেম্বলড হৈছিলে লগ লাগিছিলে আৰু মোক যিখিনি পৃথিৱীৰ মানুহে চাই আছিলে তেওঁলোকক উদ্দেশ্যে মই কৈছিলোঁ Today, all of us do, by our presence here, confer glory and hope to the newborn liberty. আজি আমি সকলোৱে ইয়াত উপস্থিত থাকি আমি কি কৰিছোঁ যিটো নতুনকৈ এইখন দেশত লিবাৰ্টি জন্ম হ'ল সেই দেশখনৰ প্ৰতি আমি এটা সন্মান বা এটা আশাৰ আমি বতৰা লৈ আহিছোঁ একেলগ হৈ পেলাই Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. যে ইমান বছৰ ধৰি যে মানুহখিনিয়ে এই দেশৰ মানুহখিনিয়ে কি হৈ আছিল এটা অসাধাৰণ হিউম্যান ডিজাস্টাৰ এটা অসাধাৰণ মানে মানৱীয় এটা দুৰ্যোগ এটাৰ মুখামুখি হৈ আহিছিল তাৰ পিছত এনেকুৱা এখন সমাজৰ গঠন হোৱা বা জন্ম হোৱাটো নিশ্চিত আছিলে যিখন সমাজত এজন মানুহে প্ৰাউডফুলি বা গৌৰৱেৰে মানুহ হিচাপে জীয়াই থাকিব পাৰিব We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil আমি মানে কলা বৰ্ণৰ মানুহখিনিৰ কথা কৈছে যিবিলাকক বহুত আগলৈকে বেছি আগলৈকে নহয় মানে কেইদিনমান আগলৈকে মানে আউটলছ কৰা হৈছিলে একাষৰীয়া কৰি থোৱা হৈছিলে সেই মানুহখিনিক আজি কি দিয়া হৈছে এটা খুব দুৰ্লভ এটা সন্মান যাচা হৈছে আৰু সেই মানুহখিনি আজি সক্ষম হৈছে যে নিজৰ মাটিত ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাকক মাতি আনি পেলাই এটা অনুষ্ঠান পাতিবলৈ সক্ষম হৈছে We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. আৰু আজি মই আমি ধন্যবাদ জনাইছোঁ এই বিভিন্ন দেশৰ পৰা অহা আন্তঃৰাষ্ট্ৰীয় অতিথিসকলক যে তেওঁলোকে আজি আহি আমাৰ দেশৰ মানুহখিনিৰ লগত ইয়াতে বহিছে আৰু যিয়ে বুজাইছে যে আমাৰ দেশত কি হৈছে বিজয় প্ৰাপ্তি হৈছে কিহৰ ক্ষেত্ৰত জাষ্টিছৰ ক্ষেত্ৰত ন্যায়ৰ ক্ষেত্ৰত পিছ শান্তিৰ ক্ষেত্ৰত আৰু হিউম্যান ডিগনিটি মানৱ মৰ্যাদাৰ ক্ষেত্ৰত We have at last achieved our political emancipation কি হৈছে আৰু আমি এতিয়া অৱশেষত আমি ৰাজনৈতিকভাৱে মানে বন্ধন মুক্ত হ'ব পাৰিছোঁ We pleased ourselves to liberate all our
people from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. আৰু আমি শপত লৈছোঁ বা আমি প্ৰতিজ্ঞাবদ্ধ হৈছোঁ যে আমি আমাৰ দেশৰ মানুহখিনিক মুক্ত কৰিম যিখিনি আমাৰ মানুহখিনিৰ ওপৰত বোজা আছে, বোজা চলি আছে আৰু সেই বোজাবিলাক কেনেকুৱা দৰিদ্ৰতা বা পভাৰ্টিৰ বোজা, ডিপ্ৰাইভেশ্যন বা বঞ্চনাৰ বোজা, সাফাৰিং বা কষ্টৰ বোজা, জেণ্ডাৰ এণ্ড আদাৰ ডিছক্ৰিমিনেশ্যন, লিংগ বা বাকী বেলেগ বিষয়ৰ ওপৰত ভিত্তি কৰি যিখিনি মানুহক বৈষম্য ভাৱ ৰখা হয় সেই গোটেইখিনি যিখিনি তেওঁলোকৰ বোজা আছিলে জীৱনত সেই গোটেইখিনিৰ পৰা আমি আমাৰ দেশৰ মানুহখিনিক মুক্ত কৰিম. নেভাৰ নেভাৰ এণ্ড নেভাৰ এগেইন শ্বেল ইট বি ডেট দিছ বিউটিফুল লেণ্ড উইল এগেইন এক্সপিৰিয়েঞ্চ দ্য অপাৰেশ্যন অফ ওৱান বাই এনাডাৰ. আৰু কেতিয়াও এই ধুনীয়া দেশখনত এনেকুৱা পৰিস্থিতি নাহিব যে এটা জাতিয়ে বা এটা সম্প্ৰদায়ৰ মানুহে আন এটা সম্প্ৰদায়ৰ দ্বাৰা নিজকে দমন কৰি ৰাখিব লগা হ'ব. কেতিয়াও এনেকুৱা পৰিস্থিতি আমাৰ দেশত আৰু নাহে. The sun shall never set on so glorious a human achievement. Let freedom reign in. God bless Africa. আৰু কি হ'ব যে আমাৰ দেশত কেতিয়াও মানে সূৰ্য উদয়ৰ দেশৰ নিচিনা আমাৰ দেশখন হ'ব. আমাৰ দেশত কেতিয়াও এনেকুৱা অৱস্থা নহয় যে মানুহৰ এই যিটো এচিভমেণ্ট আছে সেই এচিভমেণ্টটো কেতিয়াও কি নহয় সূৰ্য অস্ত যোৱাৰ নিচিনা নাইকিয়া নহয়. আৰু আমাৰ দেশখনত কি হ'ব সদায় ফ্ৰীডম বা সদায় স্বাধীনতাই ৰেইন কৰিব. আমাৰ দেশত সদায় স্বাধীনতাই কি কৰিব ৰাজত্ব কৰিব. গড ব্লেছ আফ্ৰিকা. আফ্ৰিকাৰ ভগৱানে মংগল কৰক. ইয়াৰ পিছত অৰেল কম্প্ৰিহেনশ্যন চেক আছে. আমি এইখিনিতে আমাৰ প্ৰথম পাৰ্টটো শেষ কৰিছোঁ. ইয়াৰ পিছৰ পাৰ্টসমূহ ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত দি থকা যাব. ধন্যবাদ.